হ্যালো স্টুডেন্টস, গতি পাঠটো আমি তৃতীয় ভাগ আলোচনা কৰিম। ইয়াত লেখৰ যোগেদি গতিৰ বৰ্ণনা আলোচনা কৰিম, লগতে গতি বিষয়ৰ সমীকৰণসমূহৰ বিষয়ে আলোচনা কৰিম আৰু সুষম বৃত্তীয় গতিৰ বিষয়ে আলোচনা কৰিম। নেক্সট আহোঁ লেখৰ যোগেদি গতিৰ বৰ্ণনা। ফাৰ্ষ্ট লেখ হ'ল গ্ৰাফ। গ্ৰাফ আমি মেথছ ইউজ কৰি আহিছোঁ। এতিয়া ইয়াত দূৰত্ব সময় লেখ প্ৰথম আমি শিকিম যে দূৰত্ব সময় লেখ ব্যৱহাৰ কৰা হয় বস্তু এটাৰ দ্ৰুতি নিৰ্ণয় কৰিবলৈ ব্যৱহাৰ কৰা হয়। অৰ্থাৎ লেখৰ সহায়ত আমি দ্ৰুতি নিৰ্ণয় কৰিবলৈ পাৰোঁ। এতিয়া ইয়াত এটা বস্তুৱে গতি কৰি থকা অৱস্থাত সময়ৰ সাপেক্ষে কিমান দূৰত্ব অতিক্ৰম কৰিছে তাৰে এখন তালিকা লোৱা হৈছে। এইখন তালিকা ইয়াত 0 ছেকেণ্ডত 0 মিটাৰ, কাৰণ ইয়াতে সময়চোৱা সময় লোৱা হৈছে। এই কলমটোত ইয়াতে সময় ছেকেণ্ডত জোখা হৈছে আৰু দূৰত্ব মিটাৰত জোখা হৈছে। এতিয়া ইয়াত দিয়া হৈ আছে যে বস্তুটোৱে যেতিয়া গতি কৰা নাছিল তেতিয়া সময় 0 বুলি ধৰা হৈছিল আৰু অতিক্ৰম কৰা দূৰত্ব 0 হৈছে। নেক্সট 1 ছেকেণ্ডত 10 মিটাৰ দূৰত্ব অতিক্ৰম কৰিছে। তাৰ ঠিক পিছৰ ছেকেণ্ডত 2 ছেকেণ্ডত 20 মিটাৰ আৰু 3 ছেকেণ্ডত 30 মিটাৰ দূৰত্ব অতিক্ৰম কৰিছে। এতিয়া এনে ক্ষেত্ৰত আমি গ্ৰাফ এখন আঁকিব পাৰোঁ সময়ৰ সাপেক্ষে দূৰত্ব। সেইকাৰণে আমি এক্স অক্ষত সময় ল'ম। সময় আমি ছেকেণ্ডত জুখিছোঁ আৰু দূৰত্ব আমি ৱাই অক্ষত ল'ম। এতিয়া আমি 0 0 অৰ্থাৎ এইটো এটা বিন্দু বুজাব গ্ৰাফখনৰ। গতিকে 0 0 হ'লে আমি মূল বিন্দুটো পাম, এইটো। নেক্সট 1 10, চ' ইয়াতে 1 আমি যদি আমি এনেদৰে ঠিক কৰি ল'ব পাৰোঁ 1 10 এইটো বিন্দু 1 10। নেক্সট হ'ল 2 ছেকেণ্ডত 20 মিটাৰ, গতিকে আমি এনেদৰে ল'ব পাৰোঁ 220 আৰু 4 নম্বৰ বিন্দুটো হ'ল 330, অৰ্থাৎ 3 ছেকেণ্ডত 30 মিটাৰ দূৰত্ব অতিক্ৰম কৰিছে। গতিকে আমি এনেদৰে ল'ব পাৰোঁ 2 বিন্দু। এতিয়া এই বিন্দুকেইটা আমি সংযোগ কৰিব পাৰোঁ। তেতিয়া আমি মূল বিন্দুৰ পৰা সংযোগ কৰিম এনেদৰে। তেতিয়া আমি এডাল সৰল ৰেখা পাম, মূল বিন্দুৰে যোৱা সৰল ৰেখা পাম। এতিয়া এই গ্ৰাফখনৰ পৰা আমি পাম যে বস্তু এটাই সমান সমান সময়ৰ ব্যৱধানত সমান সমান দূৰত্ব অতিক্ৰম কৰিছে। অৰ্থাৎ বস্তুটোৰ এই ক্ষেত্ৰত গ্ৰাফখনৰ পৰা আমি গম পালোঁ যে বস্তুটোৰ গতি সুষম গতি হয়। নেক্সট হ'ল যে বস্তু এটা যেতিয়া সমান সমান সময়ৰ অন্তৰালত সমান সমান দূৰত্ব অতিক্ৰম কৰিলে তাৰ দ্ৰুতিক কোৱা হয় সুষম দ্ৰুতি। অৰ্থাৎ বস্তুটোৱে সুষম দ্ৰুতিৰে
সুষম দ্ৰুতিৰে গতি কৰি আছে, কাৰণ আমি পালোঁ যে বস্তুটোৱে সমান সমান সময়ৰ অন্তৰালত সমান সমান দূৰত্ব অতিক্ৰম কৰি আছে। এতিয়া এই গ্ৰাফখনৰ পৰা আমি আৰু এটা কথা মন কৰিব পাৰোঁ যে যদি বস্তুটোৰ ক্ষৰণ আৰু অতিক্ৰম কৰা দূৰত্ব সমান হয়, অৰ্থাৎ বস্তুটোৰ ক্ষৰণ যদি বস্তুটোৰ ক্ষৰণ অতিক্ৰম কৰা দূৰত্বৰ সমান হয়, সমান তেতিয়া যেনেদৰে আমি সুষম দ্ৰুতি পাইছো ন, তেতিয়া আমি সুষম বেগ পাম, তেতিয়া আমি পাম সুষম বেগ, তেতিয়া ক্ষৰণ আৰু বস্তুটোৰ যিটো আমি ইয়াত পাইছিলোঁ যে বস্তুটোৰ ক্ষৰণ আৰু অতিক্ৰম কৰা দূৰত্ব যদি সমান হয় তেন্তে বস্তুটো সুষম দ্ৰুতি আৰু সুষম বেগ ছেম হ'ব। গতিকে বস্তুটোৱে আমি যেতিয়া ক'ব পাৰিম যে সুষম বেগেৰে গতি কৰি আছে। নেক্সট আমি আৰু এখন তালিকা লৈছোঁ, এখন আমাৰ তালিকা। এতিয়া এই তালিকাখনত সময় ছেকেণ্ডত জোখা হৈছিলে আৰু দূৰত্ব মিটাৰত জোখা হৈছিলে বস্তু এটাই গতি কৰি থকাৰ। এতিয়া শূন্য ছেকেণ্ডত যেতিয়া বস্তুটো ৰৈ আছিলে, পুনৰ কৈছোঁ, তেতিয়া সময়ও শূন্য আৰু অতিক্ৰম কৰা দূৰত্বও শূন্য লোৱা আছিলে। 2 ছেকেণ্ডত 1 মিটাৰ দূৰত্ব অতিক্ৰম কৰিছিলে, 4 ছেকেণ্ডত 4 মিটাৰ আৰু 6 ছেকেণ্ডত 9 মিটাৰ দূৰত্ব অতিক্ৰম কৰিছিলে। গতিকে এনে ক্ষেত্ৰত আমি এতিয়া পাম 0 0, এইটো এটা বিন্দু হ'ল আমাৰ, নেক্সট 2 1, 2 1 এইটো বিন্দু, নেক্সট 4 4, আমি যদি আকৌ এনেদৰে 4 4, এইটো বিন্দু 4 4, 6 9, গতিকে আমি পাম 6 9, এইটো বিন্দু। এতিয়া আমি যদি সংযোগ কৰোঁ তেন্তে আমি পাম ঠিক এনেধৰণৰ, এনেধৰণৰ এখন গ্ৰাফ পাম। এতিয়া এই গ্ৰাফখনত চালে আমি গম পাম যে বস্তুটোৰ ত্ৰুটি বিষম ত্ৰুটি আছিলে আৰু বস্তুটোৱে বিষম গতিৰে গতিশীল আছিলে। এই তালিকাখন চালেও ধৰা পৰে যে সমান সমান সময়ৰ অন্তৰালত বেলেগ বেলেগ দূৰত্ব অতিক্ৰম কৰিছে। গতিকে গ্ৰাফখনৰ সহায়তো আমি দেখা পালোঁ যে বস্তুটোৱে বিষম ত্ৰুটিৰে
দুটিৰে গতি কৰি আছিল আৰু বস্তুটোৰ গতি বিষম গতি আছিল। এতিয়া ইয়াত আমি নেক্সট বেগ সময় লেখ আলোচনা কৰিম। ইয়াতে বেগ সময় লেখত সময় সাপেক্ষে বেগৰ পৰিৱৰ্তনটো লক্ষ্য কৰা হয়। এতিয়া ইয়াত এখন তালিকা লোৱা আছে বস্তু এটাৰ গতি কৰি থকা সময়ত সময় সাপেক্ষে বেগৰ পৰিৱৰ্তনটো লক্ষ্য কৰা হৈছে। কিন্তু মন কৰিবলগীয়া কথা যে ইয়াতে বেগ ছেম আছে, 40 মিটাৰ প্ৰতি ছেকেণ্ড সুষম বেগেৰে গতিশীল হৈ আছে। গতিকে আমি 1 ছেকেণ্ডত যদি আমি লওঁ 40, এইটো বিন্দু, নেক্সট পুনৰ আমি পাম 40, আৰু ইয়াতো হ'ব 40 মিটাৰ দ্ৰুত অতিক্ৰম কৰিছে। গতিকে এনে ক্ষেত্ৰত এতিয়া আমি গোটেইকেইটা বিন্দু যদি সংযোগ কৰোঁ তেতিয়া আমি এডাল সৰল ৰেখা পাম যি সময় অক্ষৰ সমান্তৰাল। ইয়াত এই সৰল ৰেখাডাল সময় অক্ষৰ সময় অক্ষৰ সমান্তৰাল। এতিয়া যেতিয়া বস্তুটোৱে যেতিয়া বস্তুটোৱে বস্তুটোৱে সুষম বেগেৰে বেগেৰে গতিশীল হয় তেতিয়া আমি এনেধৰণৰ লেখ পাওঁ। সৰলৰেখাডাল কি হ'ব? এই সৰলৰেখাডাল কি হ'ব? সময় অক্ষৰ সমান্তৰাল হ'ব। ঠিক এনেধৰণৰ আমি পাম। আৰু ইয়াতে আমি দেখিছোঁ যিহেতু সুষম বেগেৰে গতিশীল গতিকে বস্তুটো সুষম গতিৰে গতিশীল। ইয়াত বস্তুটো সুষম বেগেৰে গতিশীল। আৰু যদি আমি দুটা বিন্দু লওঁ ইয়াতে, এইটো এটা বিন্দু আৰু এইটো এটা বিন্দু লৈছোঁ AB। এতিয়া ইয়াৰ পৰা যিডাল লম্ব অঁকা হৈছে এইখিনি অংশ বুজাব বস্তুটোৰ সৰণ। বেগ সময় লেখে এই যে অংশখিনি আৱৰি আছে, এই গোটেই অংশখিনি যে আৱৰি আছে, এই গোটেই অংশখিনিয়ে কি বুজাব? বস্তুটোৰ সৰণ বুজাব। গতিকে আমি এতিয়া লিখিব পাৰোঁ যে সময় অক্ষৰ আৰু বেগ সময় লেখে, অৰ্থাৎ এইখিনি কথা কোৱা হৈছে, এইখিনি অংশ কথা কোৱা হৈছে, এইখিনি অংশ যে বেগ সময় লেখে আৱৰা অংশৰ কালি আৱৰা
অংশৰ কালি বস্তুটোৰ হৰণৰ মানৰ সমান। এতিয়া এই চিত্ৰটোত যদি আমি চাওঁ, মানে এই গ্ৰাফখনত, ইয়াতে এক্স অক্ষত সময় লোৱা হৈছে আৰু ৱাই অক্ষত বেগ লোৱা হৈছে। সময়ৰ সাপেক্ষে বেগৰ পৰিৱৰ্তন লক্ষ্য কৰা হৈছে এই গ্ৰাফখনত। ইয়াত গম যদি আমি চাওঁ, তেনে আমি দেখা পাম যে গ্ৰাফখন যেতিয়া অঁকা হৈছে তেতিয়া এডাল সৰল ৰেখা পোৱা গৈছে। ইয়াৰ অৰ্থটো এইটো যে বস্তুটোৰ বেগ অতিবাহিত সময়ৰ সময়ৰ সমানুপাতিক। আৰু যিহেতু সমানুপাতিক হয়, সেইকাৰণে আমি এই সৰলৰেখাডাল পাইছোঁ। আৰু এই সৰলৰেখাডালে আৰু এটা কথা বুজায় যে বস্তুটোৱে সুষম ত্বৰণৰে গতি কৰি আছে। আৰু লেগ আৰু সময় অক্ষৰ মাজৰ আৱৰা অংশ, এইডাল লেগ, এডাল হ'ল আমাৰ লেগ, আৰু লেগ আৰু সময় অক্ষৰ মাজৰ এইখিনি অংশক কোৱা, এইখিনি অংশৰ যিটো কালি আছে, এই গোটেই কালি, এইখিনি অংশৰ যিখিনি কালি হ'ব, সেই কালিটোৱে বস্তুটোৱে অতিক্ৰম কৰা দূৰত্বক বুজায়। ধৰি ললো এই বস্তুটোৱে এডাল সৰল ৰেখাত গতি কৰি আছে আৰু সুষম ত্বৰণেৰে গতি কৰি আছে। এতিয়া আমি সুষম ত্বৰণ জানো যে কোনো এটা বস্তুৰ ক্ষেত্ৰত যেতিয়া সমান সমান সময়ৰ অন্তৰালত সমান সমান পৰিমাণেৰে বেগৰ পৰিৱৰ্তন হয়, বেগ বাঢ়ে বা সমান সমান পৰিমাণেৰে বেগ বাঢ়ে বা কমে, তেতিয়া বস্তুটোৰ ত্বৰণক কোৱা হয় সুষম ত্বৰণ। যেতিয়া বস্তু এটাই সুষম ত্বৰণেৰে গতি কৰি থাকে এডাল সৰল ৰেখাত, তেতিয়া আমি তলৰ সমীকৰণসমূহ ব্যৱহাৰ কৰিব পাৰোঁ, যাক কোৱা হয় গতি বিষয়ক সমীকৰণ। এক নম্বৰটো হ'ল ভি ইজ ইকুৱেল টু ইউ প্লাছ এ টি। দুই নম্বৰটো হ'ল এছ ইজ ইকুৱেল টু ইউ টি প্লাছ হাফ অফ এ টি স্কুৱেৰ। আৰু তিনি নম্বৰটো হ'ল ভি স্কুৱেৰ মাইনাছ ইউ স্কুৱেৰ ইজ ইকুৱেল টু টুৱাইচ এ এছ। ইয়াত ভি হ'ল অন্তিম বেগ, ইউ হল প্রারম্ভিক বেগ, এ হল ত্বরণ, আর টি হল সময়, এস টুরে বুঝুয়া হয় অতিক্রম করা দূরত। আমি এই সমীকৰণ, এই গতি বিষয়ক সমীকৰণ ব্যৱহাৰ কৰিব পাৰোঁ, আৰু ইয়াৰ সহায়ত আমি যদি আমাৰ তাত অন্তিম বেগ দিয়া থাকে আৰু প্ৰাৰম্ভিক বেগ দিয়া থাকে,
সময় দিয়া থাকে, তেতিয়া আমি ত্বৰণ উলিয়াব পাৰোঁ। ঠিক তেনেদৰে বাকী দুটা সমীকৰণো ব্যৱহাৰ কৰিব পাৰোঁ। বস্তু এটাই যেতিয়া ধৰি ললো এই এটা বস্তুৱে কৰিছে এনেধৰণৰ বৃত্তাকাৰ পথ এটাৰে গতি কৰি আছে, আৰু লগতে যদি বস্তুটোৰ দ্ৰুতি সুষম হয়, অৰ্থাৎ সমান সমান সময়ৰ অন্তৰালত সমান সমান দূৰত্ব যদি অতিক্ৰম কৰে, তেনে ক্ষেত্ৰত বস্তুটোৰ গতি কোৱা হয় সুষম বৃত্তীয় গতি। এতিয়া সুষম বৃত্তীয় গতি আমি বুজিলো যে বস্তু এটাই যেতিয়া বৃত্তাকাৰ পথটোত গতি কৰি থাকে, তেতিয়া যদি বস্তুটোৰ ত্ৰুটি সুষম হয়, ত্ৰুটি সুষম হ'ব লাগিব। সুষম ত্ৰুটিৰ অৰ্থটো এইটো যে যেতিয়া বস্তু এটাই সমান সমান সময়ৰ অন্তৰালত সমান সমান দূৰত্ব অতিক্ৰম কৰে, তেতিয়া বস্তুটোৰ ত্ৰুটি কোৱা হয় সুষম ত্ৰুটি। বৃত্তীয় গতি ইয়াতে কি হৈছে, বৃত্তীয় গতি হয় প্ৰথম, লগতে কি হৈছে দ্ৰুতি সুষম হৈছে, তেতিয়া বস্তুটোৰ গতিক কোৱা হয় সুষম বৃত্তীয় গতি। আৰু যদি আমি ধৰোঁ যে আৰ ব্যাসাৰ্ধৰ বৃত্ত এটাৰ পৰিধি 2 বাই আৰ, যদি আৰ ব্যাসাৰ্ধ ধৰি ললোঁ ইয়াৰ পৰা ইয়ালৈ আৰু ব্যাসাৰ্ধ হ'ল আৰ, তেতিয়া আমি জানো যে বৃত্তটোৰ পৰিধি হ'ব টু পাই আৰ। আৰু এনেদৰে যদি এটা বৃত্তাকাৰ পথটো যদি এপাক এখন গাড়ী বা চাইকেল বা এজন মানুহে যদি দৌৰে আৰু সময় লয় টি, তেতিয়া সেই মানুহজন বা গাড়ীখনৰ বেগ হ'ব ভি ইজ ইকুৱেল টু 2 পাই আৰ বাই টি। ঠিক তেনেদৰে যেতিয়া 100 ট্ৰেকত যেতিয়া দৌৰে ধৰা 1000 মিটাৰ এনেধৰণৰ, তেতিয়া সেই এথলিটজন বা দৌৰবিদজনৰ দ্ৰুতি উলিয়াব পাৰোঁ আমি এই ফৰ্মুলাটো ব্যৱহাৰ কৰি। আৰু তোমালোকৰ এইখিনিতে পাঠটো শেষ হৈছে।